মাজুলীত কিছুদিন ধৰি গড়ে এতিয়া সন্ত্ৰাস চলাইছে গড়ৰ আতংকত এতিয়া ত্ৰস্তমান হৈ পৰিছে অঞ্চলবাসী আমি এই দৃশ্য দৰ্শন দেখুৱাইছোঁ ইয়াৰ মাজুলীৰ দৃশ্য গড়ৰ বিচৰণক লৈ আতংক অব্যাহত আছে কাজিৰঙাৰ পৰা অহা পাঁচটা গড়ৰ বিচৰণত মাজুলীত কেইবাদিন ধৰি গড়কেইটা বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলবাসী উজাগৰি নিশা কটাইছে কেইবাটাও অঞ্চলৰ ৰাইজে গড়কেইটা খেদাত বন বিভাগ ব্যৰ্থ হোৱাৰ অভিযোগ উঠিছে মাজুলীত বন কৰ্মী নথকাৰো অভিযোগ এতিয়া স্থানীয় লোকৰ আমি দৰ্শক লোক এই মুহূৰ্তত এই দৃশ্য দেখুৱাই আছো এই দৃশ্য প্ৰত্যক্ষ কৰিছে যোৱা কিছুদিন ধৰি এই গড়কেইটা সেই স্থানতেই অৱস্থান গ্ৰহণ কৰি আছে আৰু গড়কেইটাৰ আতংকত এতিয়া ত্ৰস্তমান হৈ পৰিছে অঞ্চলবাসী বিগত প্ৰায় পাঁচ ছটা দিন ধৰি গড়ে এইদৰে সন্ত্ৰাস অব্যাহত ৰাখিছে আৰু এই দৃশ্য দেখাৰ পাছতো বন বিভাগে কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে ঘটনাটো আসলে কালি কালি মানে আমি পালনামৰ পৰা আহিছিলোঁ মনেটি সত্ৰ পালনামৰ পৰা আমি দুজন আহি আছিলোঁ তাৰপিছত এতিয়া আমি আহি পেলাই ৰাস্তাত আমি দুইজনে পাতি আহিছিলোঁ যে গড়ডাল এতিয়া কি হ'ব তাৰপিছত এনেকৈ আহি থাকোঁতে দেখিলোঁ হঠাৎ সিফালৰ পৰা বস্তু এটা আমি বাইকৰ প্ৰথমতে বাইকৰ পোহৰত দেখিলোঁ যে চকুকেইটা ডাইৰেক্ট পোহৰ পৰিছে তাৰপিছত সিফালৰ পৰা বস্তু এটা দৌৰি আহিছে তাৰপিছত মই অকণমান বাইকখন ৰখাই চাইছোঁ যে বস্তু ডাঙৰকৈ দেখিছোঁ বস্তু আমাৰ ফালে দৌৰি আহিছে আৰু বাইকখন কি হ'ল একদম তৎমত খাই বাইকখন পেলাই ইফালে দৌৰিছোঁ আৰু পিছত আমাৰ পাছত মহিলাগৰাকীও আছিলে স্কুটি এখন লৈ আহিছিলে তেখেতেও মানে দৌৰিছে আমাৰ পিছত তাৰপিছত ইফালে চিঞৰ কৰিছোঁ মানুহ দুজনমান ইফালৰ পৰা ওলাই আহিলে আৰু তেখেতলোকৰ পিছত চালে যে বস্তুটো দেখা নাপালে এইটো এতিয়া কি এতিয়া মহেই নে এতিয়া গড়েই নে আমি একো ধৰিব পৰা নাছিলোঁ মানে এতিয়া ধৰক আমি এইটো সন্দেহ কৰিছোঁ আমাৰ গাঁৱত পৰহি যোৱাৰাতি আমাৰ এঘৰ গাঁৱৰ মানুহ এঘৰতে চোতালত উঠিছেহি আকৌ এই ৰাস্তাদিয়ে গৈছে গাঁৱৰ ৰাস্তাদি সেইটো কাৰণে আমি ভাবিলোঁ কি কথা গৰু হৈ যাব পাৰে আৰুতো এনেকুৱা এনেকুৱা সময়তে গৰুবিলাক ওলাই ৰাতিপুৱা বা সন্ধিয়া সময়তে তেওঁলোক ওলাই সেইকাৰণে ভাবিলোঁ ইফালৰ পৰা চাগে খেতি খাই আহিছে খাই আহি পেলাই চাগে এনেকৈ আহি থাকোঁতে আমি খেদে বুলি ভাবিছিলোঁ সেইটো আচলতে গড় নাছিলে উদঙীয়া গৰু আছিল অঁ তেনেকুৱাই বুলিয়ে এতিয়া শুনিছোঁ আৰু এতিয়া গৰুৱে নে মহেই নে আমি ধৰিবৰ পিছত নোৱাৰিলোঁ মানে নেদেখিলোঁ বস্তুটো